কল আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। আৰু আপোনালোকে দেখিছে মোৰ সৈতে কোন বহি আছে, আপোনালোকৰ প্ৰিয় ধাৰাবাহিক বৰষা যেতিয়া নামে ধাৰাবাহিকখনৰ আমাৰ ৰুদ্ৰৰ মাতৃ ছায়া। আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। তোমালৈ থাকিল, আমি চাই আছোঁ বৰষা যেতিয়া নামে। আৰু আপোনাৰ প্ৰতিটো এক্সপ্ৰেছনে প্ৰতিটো চিনে ইমান সুন্দৰভাৱে আপুনি কৰি আছে, সঁচাই মানে মোতকৈ আমাৰ অসমৰ দৰ্শকে কমেণ্ট কৰক কেনেকুৱা পাইছে অভিনয় চাই, পোনপ্ৰথমে আগে কমেণ্ট কৰক আপোনালোকে। না সঁচাই বহুত ভাল লাগিছে মোৰ অভিনয়। নাই মোৰো ভাল লাগিছে কেৰেক্টাৰটো কৰি পেলাই, সঁচাকৈ বৰ ধুনীয়া সুন্দৰ কেৰেক্টাৰ এটা, আৰু মই মনে বিচৰা ধৰণে এটা কেৰেক্টাৰ। মই এনেকুৱা ধৰণৰ কেৰেক্টাৰ কৰি মই খুবেই ভাল পাওঁ, চৰিত্ৰটোৰ মাজত আৰু যিমান পাৰোঁ মানে সোমোৱাবলৈ মই চেষ্টা কৰোঁ। আৰু নাজানো কি কৰিছোঁ, দৰ্শকে ভাল পালে মোৰো ভাল লাগে দিয়াচোন। নাই নাই আপোনাৰ সঁচাই কৈছোঁ, মই অলৰেডি ক'লোৱেই আপোনাৰ প্ৰতিটো চিনত মানে আপোনাৰ এক্সপ্ৰেশ্যনৰ পৰা আদি কৰি মানে এনেকুৱা লাগা নাই মানে আপুনি যে কিবা এক্টিং কৰি আছে, যিটো মানে মাতৃ আৰু পুত্ৰৰ যিটো মানে হেৰি আৰু স্নেহ বা হেৰিটো মৰমটো সেইটো মানে পুৰা ফুটি উঠিছে পুৰা একদম ধাৰাবাহিকখনত। সেইটো দৰ্শকে কওক আপোনালোকে কেনেকুৱা পাইছে চাই পেলাই। সেই চাই বুলিহে জানিছোঁ বা আমি ৰিষভৰ মাতৃ বুলিহে আমি সকলোৱে জানো, কিন্তু আমাৰ কোনখনে বাইদেউৰ নামটো আমি জানিবলৈ চেষ্টা কৰিম। মোৰ নামটো হ'ল ধৰিত্ৰী কলিতা, কিন্তু মোক সকলোৱে জুমি বুলি মাতে, আৰু এইটো ইণ্ডাষ্ট্ৰীত হওক মোক যিকোনো হেৰিতে মোক জুমি বুলিয়ে জানে বিশেষকৈ, কিন্তু মই লিখোঁ মই ধৰিত্ৰী কলিতা। এনে আপোনাৰ পঢ়া শুনা জন্ম ক'ত হৈছিল? মোৰ পঢ়া শুনা গুৱাহাটীতে, গুৱাহাটীৰ মোৰ ইয়াতে জতিয়াত ঘৰ, কাহিলিপাৰা জতিয়াত ঘৰ, ইয়াতে স্কুল কলেজ মোৰ গুৱাহাটী। আচ্ছা কোন কলেজত পঢ়িছিলে? মই হেণ্ডিকট পঢ়া, হেণ্ডিকট পঢ়া পাছ কৰা আছিলে, স্কুল আছিলে গোপালগুৰু হাই স্কুল, আমাৰ কলেজ কৰি গণেশগুৰি যিখন গোপালগুৰু স্কুল। গোপালপুৰৰ পৰা আপুনি হেণ্ডিকট মানে? আচ্ছা কিমান চনৰ পৰা শুনা কৰিলে আপুনি? মই এইফালে হেণ্ডিকট মই ডিগ্ৰী ল'লোঁ 94 অ'কে। তাৰ আপুনি নাটক যে কৰিয়ে আপুনি শুনিছোঁ, আপুনি আগৰ পৰা বহুত নাটক কৰিছিলে, তাৰ লগতে আপুনি সত্ৰীয় নৃত্য কৰিছিলে, অকণমান সেইখিনি জানিব বিচাৰিম। মই সত্ৰীয় একচুৱেলি মই অভিনয় জগতলৈ অহাৰ আগত একচুৱেলি অভিনয় আৰু মানে নৃত্য আৰু অভিনয় চব একেই বস্তু, কিন্তু মই পুৰা ষ্টেজত অভিনয় কৰাৰ আগত মই আছিলোঁ এগৰাকী নৃত্যশিল্পী। এতিয়া মই ভাল পাওঁ, শ্ৰদ্ধা কৰোঁ, যদিও মই অন ষ্টেজ মই বা কাম কৰি নাথাকোঁ, কিন্তু মই নৃত্যশিল্পী আছিলোঁ। মই ক্লাছ 5-7 মানৰ পৰাই মই সত্ৰীয়া নৃত্যৰ লগত জড়িত, স্কলাৰশ্বিপ পাইছোঁ, আৰু মই 2003 মই সত্ৰীয়া নৃত্যৰ ফেলোশ্বিপ পোৱা, জুনিয়ৰ ফেলোশ্বিপ পাইছিলোঁ। মই ব্লাইণ্ডৰ লগত কাম কৰিছিলোঁ মানে 3 বছৰ, মই ব্লাইণ্ড স্কুলত মই 3 বছৰ সত্ৰীয়া নৃত্য শিকাইছিলোঁ ব্লাইণ্ডক, শিকাই মই অন ষ্টেজ সিহঁতক মই ৰবীন্দ্ৰ ভৱনত নচুৱাইছিলোঁ। বহুত ডাঙৰ এটা এচিভমেণ্ট হ'ব মানে সেইটো, আৰু মানে সেইটো মোৰ বহুত মানে বহুত ভাল আছে, ভাল লাগিছিল আৰু সেই কামটো কৰি পেলাই। মই মানে সিহঁতক মোৰ এতিয়াও মনত পৰে সিহঁতক কেনেকৈ মই শিকাইছিলোঁ, ধৰা সিহঁত কেনেকৈ মই সিহঁতক মানে হেৰি কৰিবলগীয়া হৈছিলে সেইবিলাক আৰু। কিন্তু মানে সেই এটা সময়ত মই সত্ৰীয়া নৃত্য নাচি মই বহুত প্ৰগ্ৰেম কৰিছোঁ, মই বাহিৰত চলো পাৰফৰ্মেঞ্চ বহুত কৰিছোঁ, কৰি মোৰ কোনোবা এটা কোণত কিয় জানো মোৰ অলপমান নাটকৰ প্ৰতি খুব এটা আছিলে আৰু, মোৰ আছিলে ইণ্টাৰেষ্ট আছিল মানে দেখোঁ যেতিয়া, আৰু নাটক মানে কি, নাটকত মই এনেকুৱা ধৰণৰ ধৰা আমাৰ ৰাসলীলা কৰিছোঁ তেতিয়া বচনবিলাক গাবই লাগে, সেইটোৰ প্ৰতিও নে কি নাজানো মোৰ কিবা এটা, মই যেন এনেকৈ নাটক কৰিম অন ষ্টেজ, মই নাটকত এনেকৈ ডাইলগ কম, মোৰ সপোন আছিল মানে। একচুৱেলি মানুহে কয় যে সপোন দেখিব লাগে, মই কিন্তু বহুত সপোন দেখিছিলোঁ ষ্টেজত, মই মানে নাটক কৰাৰ মই বহুত সপোন দেখিছিলোঁ। তাৰপিছত সেনেকেই নাটকৰ লগত জড়িত হ'লোঁ। কেতিয়া আপুনি নাটকৰ লগত? পঢ়ি মই তেতিয়া হেৰি ডিগ্ৰী পঢ়ি আছোঁ, তেতিয়া মোৰ প্ৰথম নাটক আছিল অফলা বুলি, অফলা হৈছে দুলালৰ ছাৰৰ নাটক। দুলালৰ ছাৰ তেতিয়া মানে মোক ক'লে এটা নাটক কৰিবি নেকি, মই কৈছোঁ কৰিম একদম বিৰাট ফূৰ্তি। তাৰপিছত তেতিয়া জাষ্ট কোৰাছৰ পাৰ্ট কিছুমান আছিলে, এনেকৈ কৰিছিলোঁ। তাৰপিছত তেনেকৈ মই বাহুদাৰ লগত কাম কৰিলোঁ, অনুপদাৰ লগত কাম কৰিলোঁ, আৰু বহুতৰ লগত তেনেকৈ মই কাম কৰিলোঁ নাটকৰ। কিন্তু নাটক বুলি ক'লে মই সঁচাকৈ পাওঁ, আৰু নাটক মানে বেলেগৰ লগত কাম কৰাৰ লগত ক'বলৈ মই নিজৰ মানুহজন মৃণাল কান্ত দাস, তেওঁৰ লগতেই মই বেছি কাম কৰিছোঁ আৰু, ডাইৰেকশ্যনত কাম কৰিছোঁ। এটা আমি এটা ইণ্টাৰভিউ কৰিছোঁ আমি আপোনালোকে চব, আহি ইণ্টাৰভিউটো এতিয়ালৈকে আমাৰ আপলোড কৰা নাই, মানে এইটো আগত আপলোড কৰা যাব, চ' সেইটো ইণ্টাৰভিউ আপোনালোকে চাবৰ কাৰণে ৰেডি হৈ থাকক। বাইদেউৰ আচলজন লাইভ পাৰ্টনাৰজনত আমি চিনে কৰাই দিম,
পাছত নেক্সট ইণ্টাৰভিউত আপোনালোকে দেখিবলৈ পাব। আপোনাৰ কেমেৰাৰ কাম মানে কেতিয়া কৰিছিলে আপুনি? কেমেৰাৰ কাম মই কৰিছিলোঁ তোমাৰ তেতিয়া যেতিয়া মই নাটক কৰি থাকোঁ, তেতিয়া তোমাৰ ককা দেউতাৰ হাৰ বুলি, তেতিয়া তাৰমানে এইবিলাক চেনেলবিলাক নাই, তেতিয়া দূৰদৰ্শনৰ কাম কৰি থাকোঁ আমি। সেই ককা দেউতাৰ হাৰ বুলি এখন চিৰিয়েল আছিলে, ভূপেন বৰকটকী তেখেত দূৰদৰ্শন আছিলে। তেতিয়া তোমাৰ সেইটো 90 মোৰ তেতিয়া বিয়া হোৱাই নাই ধৰা, হা 96-97 এনেকুৱা হ'ব আৰু দেই, তেতিয়া সেইখন মোৰ প্ৰথম কাম আৰু। শিৱানু বৰাহত আছিলে, নাৰায়ণ শীল আছিলে, সেইখন মানে তেতিয়া আৰু সেই চিৰিয়েল বুলি ক'লে সেইখন হিউজ কাৰবাৰ আৰু তেনেকুৱা, তেনেকৈ সেইখন মোৰ প্ৰথম কাম। তাৰপিছত মই দূৰদৰ্শনত বহুত কাম কৰিছোঁ, পুণীয় বেদৰ কাম কৰিছোঁ, আৰু এখন কাম কৰিছোঁ মই কমিশ্যনৰ কামবিলাক কৰিছিলোঁ, কমিশ্যনৰ কাম। সেই কমিশ্যনৰ কাম উল্লেখযোগ্য এটা কাম হৈছে মোৰ সান্তনা বৰদলৈ এটা এটা 7টা এপিছ'ডৰ কাম কৰিছিলোঁ, জানিকীৰ মন বুলি। মই তাত জানিকীটো মেইন কেৰেক্টাৰ কৰিছিলোঁ মই সান্তনা বৰদলৈ ডাইৰেকশ্যন। মোৰ মানে সেইটো বিৰাট সপোন আছিল সান্তনা বৰদলৈৰ লগত মই কাম কৰিম। বাইদেউ মানে মোক আগতেও কিবা এখনত কামত ল'ম বুলি বাইদেউ লোৱা নহ'ল, সেইটো কাৰণে বাইদেউ কৈছিল তোমাক মই কেতিয়াবা ক'ৰবাত ল'ম আৰু, আৰু সেইখনতে মই কাম কৰিছোঁ ভালকৈ আৰু। আপুনি যদি ক'ব যাওঁ আপোনাৰ নাটকৰ পৰা একদম চিৰিয়েললৈকে কেমেৰাত কাম কৰালৈকে আজি তাৰিখলৈকে আপোনাৰ কিমান হ'ব, 25 বছৰমান হ'ব নেকি, 25-30 বছৰমান? অভিনয় জগতত অহাৰ পিছতো মই নাচৰ কাম কৰি আছো। আপুনি ইমান বছৰ নাটকৰ লগত জড়িত হৈ আছে বা আমাৰ অভিনয় জগতখনত জড়িত হৈ আছে, ত' ইমান দিনে আজি 25-30 বছৰ আপোনাৰ সৈতে ঘটা এনেকুৱা ধৰণৰ এটা ইনচিডেণ্ট ক'ব লাগে যিটো আপুনি কেতিয়াও পাহৰিব নোৱাৰে? এনেকুৱা ঘটনা আছে, তেনেকৈ বহুত ঘটনাই আছে নাটকৰ লগত, বহুত কেতিয়াবা নাটকৰ কেতিয়াবা এক্টিঙৰ ক্ষেত্ৰতে ধৰা আৰু তেনেকুৱা ঘটনাটো মোৰ এই মুহূৰ্তত মনলৈ আহিছে। মই পৰিচালকৰ নামটো মই ক'ব নকওঁ বাৰু কোন আছিলে, তেখেতৰ পৰিচালনাত মই কাম কৰিছিলোঁ, নাটক এতিয়া মই নাটকৰ কথা ক'ব খুজিছোঁ। অন ষ্টেজ মানে পিছদিনাখন মোৰ শ্ব', আগদিনাখন মোৰ কি হ'ল, তেখেত খুব ষ্ট্ৰিক্ট দেই নাটকৰ, একদম বহুত ষ্ট্ৰিক্ট আছিলে। তাৰপিছত মইতো কি হ'ল, মই এনেকৈ এণ্ট্ৰিলৈ ডাইলগটো ক'ব লাগে, মই কৈছোঁ কিন্তু তেওঁ মই কিবা হৈছে মই ভালকৈ ক'ব পৰা নাই নেকি, তেওঁৱে মোক বুজাব পৰা নাই, কিবা এটা মিলা নাই। তাৰপিছত আহিব আৰু তেওঁলোকৰ লগত আমি মোৰ খুব ক্ল'জ ৰিলেশ্যন আছিলে, বা তেওঁ বা তেওঁ হেৰি ৱাইফ মানে খুব আমি ক্ল'জ ৰিলেশ্যন। তাৰপিছত আৰু তো মোক মানে এনেকৈ গালি দিছে তেওঁ ষ্টেজত, মানে অডিয়েঞ্চৰ সি তাত বহি আছে, মানে আগদিনা আমি ষ্টেজ ৰিহাৰ্চেল গৈছোঁ, এনেকৈ মোক গালি দিছে একদম, আহি পেলাই মোক মানে একদম হাতখন দাঙিছে, মই মানে একদম কেনেকুৱা লাগিছে মই পাহৰিব নোৱাৰোঁ। কাষত বাকী নামটো ওলাবই খুজিছিলে, চৰি, তাই ৱাইফে মোক কৈছে জুমি কৰ তই কৰ, তাইৰো বেয়া লাগিছে, তাই তাই যদি এতিয়া মোৰ তাইৰ আগতে যদি মোক মাৰি দিয়ে কেনেকুৱা লাগিব, বেয়া লাগিব। তাৰপিছত মোৰ মানে কেনেকুৱা লাগিছে মই, তাৰপিছত মই কৈছোঁ প্লিজ প্লিজ মোক, মই মানে কৈ মানে মই থাকিব নোৱাৰোঁ, হুক হুকাই কান্দি মই ওলাই আহিছোঁ আৰু। আহি মই চিধা পিছত তেওঁৰো বেয়া লাগিছে পিছত তেনেকুৱা কাৰণে, তাৰমানে তেতিয়া মই সেইখিনি মনত মোৰ এনেকুৱা লাগিছে মই একো নাজানোৱে নেকি কৰিব, মই নাটক চাটক একো নাজানো নেকি, মই কিয় পাৰা নাই কৰিব, কি কৰি আছোঁ ইমান দিনে, এনেকুৱা ধৰণৰ বহুত লাগে। ইমান কান্দিছোঁ ইমান কান্দিছোঁ পইচা, লাষ্টত মানে তেওঁ গৈ পেলাই ওচৰত বেয়া লাগিছে বুজাই মেলি, আহি যেতিয়া মৰম চৰম কৰিলে ভালকৈ বুজালে তেতিয়াহে মই ঠিক হৈছোঁ। মানে এনেকুৱা লাগিছিল মই পিছদিনাখন কি শ্ব' কৰিম মই নাজানো আৰু, এনেকুৱা বহুত মানে। আকৌ সেই নাটকৰ এইটোত আৰু চিৰিয়েলৰ ক্ষেত্ৰত কি হয়, কেতিয়াবা কিছুমান মানুহ খুব ছিৰিয়াছ থাকেতো, সেই ছিৰিয়াছ কৰি দিয়াৰ লগে লগে নহয় তোমাৰ কি আছিল একদম তোৰ ডাইলগ চব পাহৰি যাওঁ, একো মনত নাথাকে জানানে, একদম কি হৈ যায় মানে কৈ থকা শব্দটো মানে সেইখিনি সময়ত নাহে মোৰ মনত। আৰু তো তোমাৰ নাচৰ ক্ষেত্ৰত মোৰ গুৰুৰ পৰা তোমাৰ খোলৰ কোপ খাইছোঁ, খোলেদি মাৰিব ওলাইছিলে এনেকুৱা টাইপত, খোলটো লৈয়ে মাৰি দিয়ে আৰু ভৰিত এইবিলাক এনেকৈ এনেকৈ কিমান মাৰ খাইছোঁ তাৰ ঠিকনা নাই মানে। চবৰ লগতে ভাল লাগিছে কাম কৰি, মই কাৰো বিশেষ মই ক'ব নোৱাৰোঁ। শেহতীয়াভাৱে ধৰা পাপুৰ লগত কাম কৰিলোঁ, কমল হাজৰিকাৰ লগত, মোৰ খুব ভাল লাগিল তাৰ লগত কাম কৰি,
ইয়াৰ এতিয়া মনৰ লগত কাম কৰি আছোঁ, মনৰ লগতো মোৰ ভাল লাগিছে, মনকটো মোৰ মানে একদম ফ্ৰেণ্ডলি লাগে, একদম মানে চব কথাই মই তাক ক'ব পাৰোঁ, মানে এনেকুৱা হয় তাৰ লগত মই অমুকটো বেয়া লাগিলেও মই ডিছকাছ কৰোঁ। আগতে মই আগতে কিন্তু তেনেকৈ ডাইৰেক্টৰৰ লগত মই ডিছকাছ কৰা নাই, মনৰ লগত মই যেনেকৈ মই কথা পাতিছোঁ বা মন এইটো এনেকুৱা হ'ব লাগিছিল নেকি, ফোনতে কেতিয়াবা কথা পাতোঁ তাৰ লগত মন এইটো এনেকুৱা লাগিছিল সেইটো লাগে। কিন্তু মনৰ লগতো কিছু কিছু ক্ষেত্ৰত মোৰ বহুত ফ্ৰী লাগিছে কাম কৰি, আৰু পাপুৰ লগত কাম কৰিছোঁ তেনেকৈ তাৰ লগতো ভাল লাগিছে কাম কৰি, বহুত ভাল লাগিছে তাৰ মানে পাপুৰ লগত কাম কৰাটো মোৰ এটা এক্সপিৰিয়েঞ্চ আৰু বহুত নজনা কথা মই শিকিব পাৰিছোঁ। কাৰণ কেমেৰা কাম কৰিলে আমি আমি এক্টিংহে কৰোঁ, বহুত কথা আমি নাজানো, সেই তেনেকুৱা কিছুমান সৰু সৰু বস্তু কিন্তু মই পাপুৰ পৰা বহুত শিকিছিলোঁ। আৰু আছে তেনেকৈ বহুত ডাইৰেক্টৰ পৰা। বাকী আপোনাৰ এনে ঘৰ ফেমিলি বুলি ক'লে কোন কোন আছে? ফেমিলি মানে মোৰ মাৰ ঘৰত, মোৰ মাৰ ঘৰত আছে, দেউতা নাই ঢুকালে, মোৰ ওপৰত দুজনী বাইদেউ, মোৰ ডাঙৰ বাইদেউ ডক্টৰ, তেওঁ ডেণ্টেল কলেজৰ প্ৰফেচাৰ, আকৌ মোৰ মাজুবা তাই ছিংগাৰ, আমাৰ ফেমিলিটো অলপ কালচাৰেল ফেমিলি দেই, মাজুবা ছিংগাৰ আছিলে, তাই সৰুৰে পৰা গান গাইছিলে, এতিয়াও গান গায়। কি নাম তেওঁ? শান্তনা কলিতা। তাৰপিছত তাই মহৰ্ষিত এতিয়া তাই টিচাৰ যেনিবা। তাৰপিছত ভাইটি ভাইটি আছে, ভাইটিও চাকৰি কৰে, ভাইটি বোৱাৰী, এনেকৈ এতিয়া মাহঁত এনেই। সেয়া মোৰ নিজৰ ফেমিলি বুলি ক'লে মোৰ শাহু মা, যিয়ে নেকি মোক বহুত ছাপৰ্ট কৰে, মোৰ ননন আছে, মোৰ জেঠাহু আছে, মোৰ দেও জা, তাৰপিছত মোৰ ছোৱালী, এনেকৈ আৰু আছে আৰু আৰু বাকী ননন বিয়া হৈছে, বাইদেউ বিয়া হৈছে এওঁলোকৰ। নাই বহুত ভাল, মই তোমাক কৈছোঁ নহয় মানে মা কেনেকুৱা ছাপৰ্ট কৰে, কোনো দিন মই বিয়া হোৱা দিনবোৰ, বিয়া হোৱাৰ কেইদিনমান পিছতে আমি নাটকৰ কাৰণে ওলাই গৈছোঁ মানে, তেতিয়া এওঁ ডাইৰেকশ্যনত কাম কৰি আছিলোঁ, ঠিকনা বুলি এখন কৰি আছিলোঁ, সেইখন কৰিব ওলাই যাওঁ, মায়ে কোনোদিনে একো মানে বাধা নিদিয়ে। আৰু মোৰ কিন্তু মোৰো বেয়া লাগে কেতিয়াবা, ধৰা কাৰোবাৰ ৰিহাৰ্চেলৰ পৰা আহিলোঁ, মই দৌৰা দৌৰি বেয়া হোৱা গ'লে মোৰ মায়ে বা কি ভাবিছে কি ভাবিছে তেনেকুৱা এটা মনত ভয় লাগে। কিন্তু মায়ে কোনোদিনে মোক নকয় ইমান দেৰি কিয় কৰিলি, কিয় হেৰি সোনকালে আহিব লাগে, সেইটো কথা বুজি পায় যে মোৰ যে মনৰ ভিতৰত যে এটা মানে কিবা এটা স্পৃহা এটা সোমাই আছে ধৰা, সেই বস্তুটো মায়ে বুজি পায় তেনেকুৱা। গতিকে গোটেই ঘৰখনৰ ছাপৰ্ট কাৰণ কামটোৰ প্ৰতি সততা থাকিব লাগিব, ডিচিপ্লিন থাকিব লাগিব, আৰু আগ্ৰহ ইচ্ছাটো থাকিব লাগিব। ইচ্ছাটো নাথাকিলে তুমি এনেই নাটক কৰিলেই নহয়, নাটকৰ ষ্টাডি কৰিব লাগিব। এটা কেৰেক্টাৰ আমি এটা কেৰেক্টাৰ কৰিলে সেই কেৰেক্টাৰটো এনালাইচিছ কৰোঁ, কেনেকৈ কৰোঁ, আজি যদি মই এতিয়া এটা 50 ইয়াৰ্ছ বা 55ৰ এটা কেৰেক্টাৰ কৰিছোঁ, সেই 50 ইয়াৰ 5ত মোৰ কেৰেক্টাৰটো কেনেকুৱা হ'ব, মই মানুহগৰাকী কেনেকুৱা হ'ম, সেই ষ্টেজত মই মানুহগৰাকী কেনেকুৱা হ'ম, বা মোৰ সেই মোৰ কেৰেক্টাৰটো কেনেকুৱা, সেইটোৰ মানে কেৰেক্টাৰ ষ্টাডি কৰিব লাগিব। গতিকে এনেই নাটক কৰিলেই নহয়, চৰিত্ৰটোৰ ওপৰত বহুতখিনি ষ্টাডি কৰিহে মানে কৰিব লাগে, আৰু সেইখিনি ইচ্ছাটো থাকিবই লাগিব, আগ্ৰহটো থাকিবই লাগিব, তেতিয়াহে আগবাঢ়িব পাৰিব। যদি তেওঁৰ নাটক কৰাৰ ইচ্ছা আছে, এনেই ভাবিলেই নহয় যে মই নাটক কৰিম, নাটক কৰি দুদিনমান মই চিৰিয়েল কৰিম, চিনেমা কৰিম, সেইটো নহয়। অভিনয় বস্তুটো ইমান সহজ নহয়, অভিনয়ৰ প্ৰতি শিকিবলগীয়া বহুত আছে, পঢ়িবলগীয়া বহুত আছে, বহুত পঢ়িব লাগিব, কিতাপ পত্ৰ পঢ়িব লাগিব, তেতিয়াহে মানে এক্সপ্ৰেশ্যনৰ ওপৰত বহুত বহুত বেলেগ বেলেগ এক্সপ্ৰেশ্যন আছে, সেই এক্সপ্ৰেশ্যনবিলাক ষ্টাডি কৰিব লাগিব। হাঁহিলোৱে যদি মই কি কেনেকৈনো হাঁহিলোঁ, এইটো হঁহাৰ এটা বেলেগ বেলেগ হেৰি আছে, কান্দোনৰ এটা বেলেগ আছে, মই কিছুমান ধৰা বেলেগ বেলেগ কান্দোনৰ বেলেগ বেলেগ হেৰি আছে, তেনেকুৱা বহুত আছে সৰু সৰু বস্তু, সেইবিলাক গোটেই ষ্টাডি কৰিব লাগিব। এইখিনি মানে এইখিনি কৰিব লাগে, মেইন কথা হৈছে ইচ্ছা, সততা আৰু ডিচিপ্লিনটো মেইনটেইন কৰিব লাগে। আপুনি কেতিয়াবা নিৰাশ অনুভৱ হ'লে, আপুনি যদি কেতিয়াবা ধৰি লওক আপোনাৰ কামত ডিপ্ৰেছড ফিল হয়, সেইবোৰ কি কৰে? মানে কি কৰিম আৰু, তেতিয়া বহুত মগ আৰু মানে বহুত বেয়া লাগে তেতিয়া দেই, মোৰ মানে কিছুমান মানুহৰ পৰা যেতিয়া মই অলপ বেলেগ ধৰণৰ কমেণ্ট পাওঁ, হেৰি পাওঁ, মোৰ বহুত বেয়া লাগে যে মোৰ তেতিয়া মোৰ এনেকুৱা ডিপ্ৰেশ্যন হৈছে, মই কি কৰি আছোঁ ইমান দিনে, মই ভালকৈ কৰাই নাই নেকি, মই নাজানো নেকি কৰিব। তেতিয়া মই কেতিয়াবা কাৰোবাৰ লগত শ্বেয়াৰ কৰোঁ যে মোৰ এনেকুৱা এনেকুৱা হৈছে, মোৰ কি
কি হৈছে মোৰ মানে ক'ব নোৱাৰি, তেতিয়া যোনে কয় সেই তই কিয় ভাবিছ এনেকৈ এনেকুৱা নহয় তেনেকুৱা নহয়, সেই তেনেকুৱা বেছিভাগ মই শ্বেয়াৰেই কৰোঁ মানে, তেতিয়া কৰিলে মোৰ ভাল লাগে আৰু মনটো। কিন্তু মই যেতিয়া মানুহ মানে কিবা এখন কৰাৰ পিছত যিটো নিগেটিভ হেৰিটো পাওঁ তাৰ পৰা কিন্তু মই পজিটিভ হেৰিটো পাওঁ, কাৰণ নিগেটিভটো দেখুৱাই দিয়া মানে মই মানে তাৰ নিশ্চয় মোৰ কিবা এটা সেইটোৰ কাৰণে নিগেটিভটো দেখাইছে, তেতিয়া মই পজিটিভ হেৰি এটা পাওঁ। মানে মানে কিয় খুজিলোঁ মই কথাটো, আমাৰ ধৰি লওক দৈনন্দিন কাম কাজৰ ক্ষেত্ৰত চবৰে এটা প্ৰফেশ্যন বেলেগ, সেইটো প্ৰফেশ্যন ধৰি লওক মোৰ বেলেগ এটা প্ৰফেশ্যন, তো কামৰ ক্ষেত্ৰত কিবা নহয় কেতিয়াবা আমি কেতিয়াবা মানে কি আৰু প্ৰেছাৰ আহে বা প্ৰেছাৰ ফুল কাম কৰিব লগা হয়, কেতিয়াবা বিভিন্ন আহে আমাৰ চাপ আহি যায় কামৰ ক্ষেত্ৰত, তো সেইখিনি কেনেকৈ হেণ্ডেলিং কৰে সেইখিনি মই কথাটো সুধিলোঁ মানে কথাটো। আৰু সুন্দৰভাৱে কাম কৰি আছে যিহেতু বৰষাৰ যেতিয়া নামি ধাৰাবাহিকখনে বৰ্তমান চলি আছে যিহেতু, এইখন ধাৰাবাহিকৰ বিষয়ে একদম শ্বৰ্টলি ক্ৰিকেটাৰটোৰ বিষয়ে আপুনি অলপমান জানিব বিচাৰিম মই, মানে কেনেকুৱা লাগিছে কৰি পেলাই বৰষা যেতিয়া নামে মোৰ যিটো কেৰেক্টাৰ ছায়া কেৰেক্টাৰটো মানে খুব এটা খুব ভাল কেৰেক্টাৰ এটা, মানে চৰিত্ৰটো খুবেই ভাল, মানুহগৰাকী খুব ধীৰ স্থিৰ, মানে সদায় হাজবেণ্ডৰ কথাত তেওঁ কিছুমান প্ৰতিবাদী মন এটা আছে তেওঁ, কিন্তু মানে যিটো কেৰেক্টাৰ আপুনি প্লে কৰি আছে এতিয়া আচল মানুহজন নিজকে কিমানখিনি ডিফাৰেন্স ফিল কৰে? ডিফাৰেঞ্চ মানে মই সেইটো কেৰেক্টাৰ একদম তেনেকুৱা নহয়, ডিফাৰেঞ্চ আছে, ডিফাৰেঞ্চ আছে, নাথাকা নহয়। চিমিলাৰিটি কিমান আছে? চিমিলাৰিটি মানে কেতিয়াবা কি হয় মই ক'ব এতিয়া তাত যিটো কৈছে মই হাজবেণ্ডৰ গম পাওঁ, হাজবেণ্ডৰ কেনেকুৱা মানুহ কি কথা গম পাওঁ, কিন্তু মই তাত মই একো ক'ব নোৱাৰোঁ, মনে মনে থাকোঁ এই নাই তেখেতে যেনেকৈ কৈছে, ৰিয়েল লাইফত নহয়, ৰিয়েল লাইফত নহয় দেই, ৰিয়েল লাইফত কিন্তু মই কওঁৱেই মোকতো এই নহ'ব দে এনেকৈ কিয় কৰিছা তেনেকৈ নকৰিবা, আৰু কি হয় ৰিয়েল লাইফত কিন্তু আমি দুইটাই দুইটাক বহুত বুজা বুজি আছোঁ, তেওঁৰ কিবা ভুল দেখিলে কম হৈছে তুমি এনেকৈ নক'বা এনেকৈ কোৱা এনেকৈ কাম কৰা, আৰু তেওঁ মোক তেনেকৈ সোঁৱৰাই দিয়ে, ৰিয়েল লাইফত আমি থাকোঁ। এতিয়া এইটো কেৰেক্টাৰটোতো মই যিটো তেখেতকতো মই ক'বই নোৱাৰোঁ তেওঁ যিটো আছে, গতিকে আৰু টীমটো, টীমৰ কথাত মই নকওঁৱেই, মই টীমটো সঁচাকৈ বহুত ভাল পাইছোঁ, মই সেই কথা মনক কৈছোঁ, ঋষভ চবকে কওঁ যে এই টীমটোৰ লগত মই ইমান ফ্ৰীলি কাম কৰিছোঁ, আৰু টীম ৱৰ্কটো বহু মই সদায় কওঁ মানুহৰ টীম ৱৰ্কটো ডাঙৰ কথা দেই, কাম এটা ভালকৈ কৰিবলৈ হ'লে টীমৰ মাজত মানে মানে টীম ৱৰ্কটো মানে থাকিব লাগিব, তেতিয়াহে কামটো ভাল হ'ব, এনেই যদি মই বাকী কাৰো লগত কথা নাপাতি নিজৰ মতে কাম কৰি থাকোঁ সেইটো নহ'ব। ঋষভৰ লগত কৰি আছোঁ মানে ঋষভৰ কেৰেক্টাৰটো মই জানিব লাগিব, ঋষভ কেনেকুৱা, ঋষভৰ মনটো কেনেকুৱা, ঋষভ নহয় মানে কেৰেক্টাৰটোত মানে ৰুদ্ৰ কেনেকুৱা, ৰুদ্ৰৰ মনটো কেনেকুৱা, গতিকে তেতিয়াই মই তাৰ লগত মিলিব পাৰিম তেনেকুৱা। তেনেকৈ প্ৰত্যেকটো কেৰেক্টাৰৰ লগতে মানে মই সিহঁতৰ কেৰেক্টাৰটো মই ষ্টাডি কৰিব লাগিব, মই নিজৰ কেৰেক্টাৰটো কৰিব লাগিব। মানে আপুনি সেইখিনি বস্তু মানে ষ্টাডি কৰি পেলাই মানে কেমেৰাৰ সন্মুখত মানে নিজৰ হেৰিটো যায় আৰু, মই এনেও আগৰ পৰাই মই যিকোনো কেৰেক্টাৰ লোৱালৈকে লোৱাৰ আগত মই কেৰেক্টাৰটো মই চাই লওঁ ভালকৈ, মানে কেনেকুৱা ধৰণৰ মানুহগৰাকী এতিয়া কৈ দিলে যে এনেকুৱা এনেকুৱা মানুহগৰাকী এনেকুৱা মানে গাম্ভীৰ্যতা আছে মানুহগৰাকী, কিন্তু তেতিয়া মই গোটেইখিনি মিলাই লওঁ আৰু, মই এনেকৈ পিন্ধিম এনেকৈ থাকিম সঁচাকৈ বহুত ভাল লাগিলে এইখিনি কথা পাতি পেলাই, আৰু সুন্দৰভাৱে কাম কৰি যাওক, আমি সদায় চাই আছোঁ আপোনালোকৰ চিৰিয়েল, অসমৰ দৰ্শকো চাই আছে, আৰু বিশেষকৈ মই আমাৰ যিটো ইণ্টাৰভিউ কৰিলোঁ অকণমান ইণ্টাৰভিউ হিচাপত কৰা নাই, মই সকলোকে কৈছোঁ জাষ্ট সৰু হিচাপত কথা পাতিলোঁ অকণমান, আৰু বাইদেউৰ বিষয়ে অকণমান জানিবলৈ চেষ্টা কৰিলোঁ, আমাৰ অসমৰ দৰ্শকক সেইখিনি বস্তু যিখিনি বস্তু জানিব বিচাৰে সেইখিনি বস্তু মই চেষ্টা কৰিলোঁ বাইদেউৰ পৰা জানিবৰ কাৰণে, ভাল লাগিলে এইখিনি কথা পাতি পেলাই, মোৰো ভাল লাগিল, বহুত ভাল লাগিল তুমি মোৰ ওচৰলৈ আহিলে, মই তোমাক কৈছোঁৱে মই আগতে কোনোদিনে আমি এনেকৈ ইণ্টাৰভিউ দিয়া নাই, মোৰ কিজানি এনেকৈ প্ৰথম মই এনেকৈ বহি ইণ্টাৰভিউ দিছোঁ, নাই নাই ভাল লাগিলে সঁচাই, আৰু কামখিনি বহুত ভাল পাইছে দৰ্শকে আৰু সেইটো মোৰ বেছি ভাল লাগিছে, আৰু মোৰ পাৰ্চনেলি আপোনাক কৈছোঁ সুন্দৰভাৱে কাম কৰি আছে, ধন্যবাদ, বহুত ভাল লাগিল, দৰ্শকে আঁকোৱালি ল'লে আমাৰো ভাল লাগে আৰু। চ' বাইদেউ শেষত ধন্যবাদ জ্ঞাপন কৰিম এইখিনি সময় মোক দিয়াৰ বাবে, আৰু মই আছোঁ বৰ্তমান বাইদেউ ঘৰতে আছোঁ, এইটো কি আছে মেঘমলাৰ এপাৰ্টমেণ্ট, মেঘমলাৰ এপাৰ্টমেণ্ট আমি ইয়াত থাকোঁ শেৱালী পথ, শেৱালী পথ, ত' কেতিয়াবা এতিয়া এতিয়া কেতিয়াবা ডি এছ এ খাব গ'লে আপোনাক চাগে নকয় ন এইটো বৰষা, এই বাপৰে কেনেকুৱা মানুহ ওলাই গ'লে একদম মানে আগুৰি ধৰে, মোৰ বাইদেউ আপোনাৰ নাকি চাইছোঁ ইমান ভাল লাগিছে, ইমান ভাল লাগিছে, ইমান ধুনীয়া, একদম আগুৰি ধৰে মানে, এতিয়া বাহিৰত ক'ৰবাত ওলাই গ'লোঁ সেইদিনাখন হাজোলৈ গৈছিলোঁ, হাজোলৈ যাওঁতে একদম বাছৰ পৰা নামি আহি মই চাব গৈছোঁ কিবা হাজোলৈ নহয় চৰি ছয়গাঁও গৈছিলোঁ, তাতে চন্দিকা মন্দিৰ গৈছিলোঁ, একদম বাছৰ পৰা নামি গোটেই মানুহখিনি আগুৰি ধৰি মোৰ লগত ফটো, লগৰ কেইজনী গৈছিলোঁ আমি ক'ৰবাতে থাকিলোঁ, তই বোলে ক'ৰবাত থাকিলি গৈ, তই বোলে একদম ফটো তোক লৈ ব্যস্ত আমি ক'ৰবাত থাকিলোঁ গৈ, তেনেকুৱা ধৰণৰ হয় আৰু, বেয়া কেতিয়াবা ভালো লাগে আৰু কেতিয়াবা অকণমান বেয়াও লাগে, মই বেয়া নালাগে, মানুহবিলাকে ভাল পালে ভালেই লাগে দিয়াচোন।